আমাজন জংঘল, যাক আমাজন বৰ্ষাৰণ্য বুলিও কোৱা হয়, প্ৰায় 55 লাখ বৰ্গ কিলোমিটাৰ আয়তনৰ সৈতে ই হৈছে বিশ্বৰ আটাইতকৈ ডাঙৰ গ্ৰীষ্মমণ্ডলীয় বৰ্ষাৰণ্য। ই দক্ষিণ আমেৰিকাত অৱস্থিত ব্ৰাজিল, পেৰু, কলম্বিয়া, ভেনিজুৱেলা, ইকুৱেডৰ, বলিভিয়া, গায়ানা, চুৰিনাম আৰু ফ্ৰেঞ্চ গিয়ানাকে ধৰি কেইবাখনো দেশত বিস্তৃত। ঘন আৰু ওখ গছ-গছনি, বিভিন্ন ধৰণৰ উদ্ভিদ আৰু প্ৰাণীৰ বিশাল প্ৰজাতি এই অঞ্চলৰ কিছুমান মূল বৈশিষ্ট্য। আমাজন বৰ্ষাৰণ্য পৃথিৱীৰ অন্যতম জৈৱ বৈচিত্ৰ্যপূৰ্ণ স্থান। ইয়াত প্ৰায় 40,000 উদ্ভিদ প্ৰজাতি, 25 লাখ পোক-পৰুৱা, 2000ৰো অধিক চৰাইৰ প্ৰজাতি, শ শ স্তন্যপায়ী, সৰীসৃপ আৰু উভচৰ প্ৰজাতিকে ধৰি লাখ লাখ প্ৰজাতিৰ প্ৰাণী আছে। এই প্ৰজাতিৰ বহুতো হৈছে এণ্ডেমিক, অৰ্থাৎ এইবোৰ পৃথিৱীৰ আন ক'তো পোৱা নাযায়। এই বৰ্ষাৰণ্যখন আমাজন নদী আৰু ইয়াৰ উপনৈসমূহে বেৰি ৰাখিছে, যিবোৰে পানীৰ ভলিউমৰ হিচাপত বিশ্বৰ আটাইতকৈ ডাঙৰ ৰিভাৰ ছিষ্টেমৰ গঠন কৰিছে। আমাজন নদীৰ মেইন ষ্টেমটো প্ৰায় 6400 কিলোমিটাৰ দীঘল আৰু ইয়াৰ চাৰিওফালৰ জনগোষ্ঠীসমূহৰ বাবে পানী আৰু যাতায়াতৰ পথৰ ব্যৱস্থা কৰি ই বৰ্ষাৰণ্যৰ মাজমজিয়াৰে বৈ গৈছে। আমাজনৰ জংঘলত অসংখ্য খিলঞ্জীয়া জনগোষ্ঠীয়ে বসবাস কৰে। ইয়াৰে কিছুমানে হাজাৰ হাজাৰ বছৰ ধৰি অৰণ্যৰ সৈতে মিলাপ্ৰীতিৰে বাস কৰি আহিছে। এই সম্প্ৰদায়সমূহৰ আমাজন ভূমিৰ সৈতে এক গভীৰ সাংস্কৃতিক সম্পৰ্ক আছে আৰু জীৱিকাৰ বাবে তেওঁলোক ইয়াৰ সম্পদৰ ওপৰতেই নিৰ্ভৰশীল। তেওঁলোকৰ পৰম্পৰাগত জ্ঞান আৰু পদ্ধতিয়ে বৰ্ষাৰণ্যৰ জৈৱ বৈচিত্ৰ্য সংৰক্ষণত বহু অৰিহণা যোগায়। বিশ্বৰ জলবায়ু নিয়ন্ত্ৰণৰ ক্ষেত্ৰতো আমাজন বৰ্ষাৰণ্যই এক অতি গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। বায়ুমণ্ডলৰ পৰা যথেষ্ট পৰিমাণৰ কাৰ্বন ডাই অক্সাইড শোষণ কৰি ই কাৰ্বন ছিংকৰ দৰে কাম কৰে আৰু জলবায়ু পৰিৱৰ্তন লাঘৱ কৰাত সহায় কৰে। বনাঞ্চলখনে বাষ্পীভৱনৰ জৰিয়তে আমাজন ৰেইনফৰেষ্টৰ বৰষুণৰ এটা উল্লেখযোগ্য অংশ উৎপন্ন কৰে, যিয়ে স্থানীয় আৰু আঞ্চলিক ৱেডাৰ পেটাৰ্নছত অৰিহণা যোগায়। এইবোৰৰ উপৰিও আমাজনৰ জংঘলখন সঁচাকৈয়ে অসংখ্য ৰহস্য আৰু অস্পষ্ট পৰিঘটনাৰ দ্বাৰা আবৃত। আজিৰ ভিডিঅ'টোত জানো আহক আমাজনৰ জংঘলৰ কেইটামান ৰহস্য, যিবোৰে মানুহৰ মনত সদায় কৌতূহলৰ সৃষ্টি কৰি আহিছে। আমাজন বৰ্ষাৰণ্যৰ গভীৰতাৰ ভিতৰত বহিৰ্জগতৰ সৈতে কম বা একেবাৰে যোগাযোগ নোহোৱা বিচ্ছিন্ন আৰু সংস্পৰ্শহীন থলুৱা জনজাতি আছে বুলি বিশ্বাস কৰা হয়। এই জনগোষ্ঠীবোৰ আজিৰ দিন ধৰি ৰহস্য হৈ আছে, কিয়নো ইহঁতৰ অস্তিত্ব আৰু জীৱন ধাৰণৰ পদ্ধতি সম্পূৰ্ণৰূপে বুজা হোৱা নাই। কিন্তু তেওঁলোকৰ অস্তিত্ব নিশ্চিত কৰাৰ আৰু সাংস্কৃতিক অখণ্ডতা ৰক্ষাৰ বাবে তেওঁলোক আইনৰ দ্বাৰা সদায় সুৰক্ষিত। বহুতো আৰ্কিঅলজিকেল আৱিষ্কাৰে আমাজন জংঘলৰ ভিতৰত লুকাই থকা প্ৰাচীন সভ্যতা আৰু হেৰুৱা চহৰৰ উপস্থিতিৰ কথাও প্ৰকাশ কৰিছে। আৰু ইয়াৰ এটা বিখ্যাত উদাহৰণ হ'ল পৌৰাণিক চহৰ এলডৰাডো আৰু শেহতীয়াকৈ আমাজনৰ ওপৰৰ অৱবাহিকাত আৱিষ্কৃত প্ৰাচীন মাটিৰ কাম। অৱশ্যে এনে চহৰৰ অস্তিত্বৰ কোনো সুনিৰ্দিষ্ট প্ৰমাণ পোৱা নাই যদিও অঞ্চলটোত চলি থকা আৰ্কিঅলজিকেল অনুসন্ধানে এসময়ত জংঘলত বাস কৰা প্ৰাচীন বসতি আৰু সংস্কৃতিৰ আভাস দিয়ে। কিন্তু এই অঞ্চলৰ ঘন গছ-গছনি আৰু জংঘলৰ অতিশয় ভিতৰুৱা অঞ্চল হোৱা বাবে এই ৰহস্যসমূহ উন্মোচন কৰাটো অতি প্ৰত্যাহ্বানজনক। আমাজন বৰ্ষাৰণ্য উদ্ভিদ আৰু প্ৰাণী উভয়ৰে অগণন অনাৱিষ্কৃত প্ৰজাতিৰ বাসস্থান বুলি অনুমান কৰা হৈছে। বৈজ্ঞানিক গৱেষণা চলি থকাৰ পাছতো বহু প্ৰজাতি বৈজ্ঞানিকসকলৰ বাবে এতিয়াও অজ্ঞাত হৈয়ে আছে। কিন্তু নিয়মিতভাৱে নতুন প্ৰজাতিৰ আৱিষ্কাৰ অব্যাহত আছে, যিয়ে পৰিৱেশ তন্ত্ৰৰ বিশালতা আৰু জটিলতাক উজ্জ্বল কৰি তুলিছে। ইয়াৰ উপৰিও আমাজন জংঘল ঔষধি উদ্ভিদৰ চহকী শৃংখলৰ বাবেও বিখ্যাত। খিলঞ্জীয়া জনগোষ্ঠীসমূহে যুগ যুগ ধৰি এই উদ্ভিদৰ ঔষধ ব্যৱহাৰ কৰি আহিছে আৰু তেওঁলোকৰ জ্ঞানে আধুনিক চিকিৎসা বিজ্ঞানৰ বিকাশত অৰিহণা যোগাইছে। কিন্তু আমাজনত এতিয়াও এনেকুৱা অগণন উদ্ভিদ প্ৰজাতি আছে যিবোৰে নতুন চিকিৎসা আৰু ৰোগ নিৰাময়ৰ সম্ভাৱনা ৰাখিছে। আৰু গৱেষকসকলেও জংঘলৰ এই উদ্ভিদসমূহৰ ওপৰত নতুন কম্পাউণ্ডছ আৰু ৰোগ নিৰাময়ৰ গুণৰ সন্ধানত অধ্যয়ন অব্যাহত ৰাখিছে। কিন্তু চিকিৎসা বিজ্ঞান আৰু বিশ্বৰ জলবায়ুৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ হোৱা স্বত্বেও আমাজন জংঘলে আজিৰ দিনত কেইবাটাও উল্লেখযোগ্য ভাবুকিৰ সন্মুখীন হৈছে। ইয়াৰ ভিতৰত এটা আটাইতকৈ জৰুৰী বিষয় হৈছে অবৈধ কাৰ্যকলাপ আৰু বনাঞ্চল ধ্বংস, যিটো মূলতঃ কাঠ কটা, কৃষি, খনন, বন্যপ্ৰাণী সৰবৰাহ আদি বাণিজ্যিক কাৰ্যকলাপৰ দ্বাৰা পৰিচালিত। গৰু পালন আৰু সৰিয়হ উৎপাদনৰ বাবে মাটি মুকলি কৰাৰ ফলতো এই বৰ্ষাৰণ্যই বিশাল বিস্তৃতি হেৰুৱাই পেলাইছে, যাৰ ফলত খিলঞ্জীয়া জনগোষ্ঠীসমূহৰ বাসস্থান ধ্বংস হোৱাৰ লগতে তেওঁলোকে নিজৰ স্থান এৰিবলৈও বাধ্য হৈছে। এই বিপদসমূহৰ মোকাবিলা কৰিবলৈ আন্তঃৰাষ্ট্ৰীয় সহযোগিতা, শক্তিশালী আইন প্ৰয়োগ, বহনক্ষম ভূমি ব্যৱহাৰৰ পদ্ধতি আৰু খিলঞ্জীয়াৰ অধিকাৰৰ স্বীকৃতিৰ প্ৰয়োজন। আমাজন বনাঞ্চলখন সংৰক্ষণ কৰাটো কেৱল ইয়াক ঘৰ বুলি কোৱা লাখ লাখ প্ৰজাতিৰ বাবেই নহয়, বিশ্বৰ জলবায়ু আৰু সামগ্ৰিকভাৱে পৃথিৱীৰ মংগলৰ বাবেও গুৰুত্বপূৰ্ণ।
ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। যদি আপোনালোকে এই ভিডিঅ'টো ভাল পাইছে তেন্তে লাইক কৰিবলৈ নাপাহৰিব আৰু এনেধৰণৰ আৰু ভিডিঅ'ৰ বাবে চেনেলটো নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰিব।